First question to হৈছে যে classify the following fibers as natural or synthetic মানে ক্লাসিফাই কৰিবলৈ কৈছে যে নেচাৰেল ই তলত দিয়া যোনকিটা নাইলন দিয়া আছে উল দিয়া আছে কটন দিয়া আছে সিল্ক দিয়া আছে পলিষ্টাৰ দিয়া আছে জুইট দিয়া আছে এইকিটা নেচাৰেল মানে প্ৰাকৃতিক নে এইকিটা মানে প্ৰাকৃতিক মানে ইৰা যে আমি প্লেন্টৰ পৰা পাওঁ নে এনিমেলছৰ পৰা পাওঁ নে প্লেন্ট মানে গছ গছনি বা জীৱ জন্তুৰ পৰা পাওঁ নে সিনথেটিক মানে আমি মানুহে বনাই লয় কৃত্ৰিম হেকিটা হদিছে নাইলনটো বনোৱা হয় মানুহে কৃত্ৰিম হয় এটো কাৰণে আমি সোৱা সিনথেটিক ফাইবাৰ তলত লিখিছো হেতু কি বুলিছো নাইলন তাত দিছো তাৰছতে উলটো কি হয় উলটো আমি ক'ব পাৰো ডাইৰেক্ট এনিমেলছৰ পৰা এটো কাৰণে উলটো নেচাৰেল পলিমাৰ দিছো কটনটো আমি ক'ব পাওঁ ডাইৰেক্ট নেচাৰেলি পাওঁ মানে হেতু আমি ডাইৰেক্ট জীৱ জন্তু কিছলে ডাইৰেক্ট প্লেন্টছৰ পৰা পাই যাওঁ মানে গছ গছনিৰ পৰা পাওঁ হেতু কাৰণে নেচাৰেল পলিমাৰ জুট হয় তেনেকে জুটটো আমি ক'ব পাওঁ নেচাৰেল ফাইবাৰ হয় হেতু প্ৰাকৃতিক হয় সিল্কটো প্ৰাকৃতিক হয় সিনথেটিকটো সিনথেটিক ইয়াত দুটাই আছিল সিনথেটিক ফাইবাৰ নাইলন আৰু পলিষ্টাৰ হ'ল 2 নম্বৰ কোৱেশ্চনটো হৈছে যে state whether the following statements are true or false মানে state whether the following statements তলত দিয়া যোনবোৰ statements আছে যিকিখাই বাক্য আছে সেই true নে false হয় মানে শুদ্ধ নে অশুদ্ধ হয় তাক আমাক বাছিবলৈ কৈছে যে এটো হৈছে yam is made from fibers মানে yam মানে যে আহৰ পৰা সূতা তৈয়াৰ কৰা হয় বুলি কৈছে তে আহৰ পৰা সূতা তৈয়াৰ কৰা হয় না এটা হয় না নহয় yes আহৰ পৰা সূতা তৈয়াৰ কৰা হয় যে yam is made from fibers আৰু হে সূতাৰ পৰা আমি কাপোৰ বনাও সো এটো কি হ'ব ট্ৰু নে ফলছ হ'ব yes ট্ৰু হ'ব এটো তোমালকে ট্ৰু বুলি লিখি লবা বি টো হৈছে spinning is a process of making fibers মানে spinning টো এনেকুৱা এটা প্ৰসেস হয় যেটো কি হৈছে যে আহ প্ৰস্তুত কৰিবলৈ কৰিবলৈ ইউজ কৰা হয় বুলি কৈছে স্পিনিং টো কিন্তু হয় জানো স্পিনিং টো আমি কি কৰো স্পিনিং ইজ এ প্ৰসেস অফ মেকিং yarn মানে স্পিনিং টো সূতা বনাবলৈ ব্যৱহাৰ কৰা হয় স্পিনিং টো কেতিয়াও ফাইবাৰ মানে আহ বনাবলৈ ব্যৱহাৰ কৰা নহয় আহটো আমিটো পাই গছৰ পৰা আহটো পাই যাও তেতিয়া হলে আমি স্পিনিং কেলি ইউজ কৰিম স্পিনিং টো কি হয় সেই আহখিনি ঘূৰাই সূতা বনোৱা হয় আৰু সেই সূতাৰ পৰা আমি কাপোৰ বনাব পিছত তো স্পিনিং টো কি হয় স্পিনিং ইজ এ প্ৰসেস অফ মেকিং yarn হয় yarn মানে সূতা হয় কিন্তু ফাইবাৰস কেতিয়াও নহয় সো এটো বি স্টেটমেন্টটো কি হ'ব ভুল হয় তেতিয়া হলে তোমালকে এটো কি লিখিবা ফলস সি টো দিছে যে জুট ইজ এ আউটাৰ কভাৰিং অফ কোকোনাট মানে কি হয় জুটটো আউটাৰ কভাৰিং অফ কোকোনাট হয় জানো মানে জুটটো মানে কি জানে জুট মানে হৈছে মৰাপাট আৰু মৰাপাটটো কোকোনাটৰ বাহিৰখিনি বুলি কৈছে মানে নাৰিকলৰ এই বাহিৰ আহখিনি কথা কৈছে হয় জানো মৰাপাটটো নহয় মৰাপাটৰ যোনটো হেবু মৰাপাটৰ পৰা বনোৱা হয় তো তেতিয়া হলে সি টো কি হ'ব হেতু ফলস হ'ব মানে ভুল ডি টো হৈছে দি process of removing seed from cotton is called ginning মানে process of removing seeds মানে হি এতলো পিকচাৰখন দেখিছানে হে পিকচাৰখনত হি বগা যিখিনি আছে তাৰ ভিতৰত এটা গুটি থাকে আৰু সেই গুটিটো উলিওৱা সেই বগাখিনি হি গুটিটো উলিওৱা প্ৰক্ৰিয়াটো কি বুলি কয় গিনিং বুলি কোৱা হয় কটন চপাৰ সিড মানে গুটিখিনি উলিওৱা যেটো প্ৰক্ৰিয়াটো গিনিং বুলি কোৱা হয় আৰু হেতু কি কৈছে যে process of removing seeds from the cotton is called ginning আৰু এটো exactly right এটো true বুলি লিখিবা তোমালকে তেনেকে ইটো বহুত ডিটো তেনেকে উজু হয় তেনেকে কি হয় weaving of yarn makes a piece of fabric okay weaving of yarn কি বনায় a piece of fabric হয় এটো তেলে কি হয় এটো true হয় okay আকৌ ইটো কি হৈছে silk fiber is obtained from the stem of plant আৰে silk fiber টো কি হয় silk fiber টো আমি কেনেকে পাও stem of plant কৰি পাও নেকি প্লান্টৰ stem of কৰি পাও নেকি না পাও নহয় এটো তেলে কি এটো ভুল হয় okay তো যেটো উজু এটো কি হৈছে পলিয়েষ্টাৰ ইজ এ নেচাৰেল ফাইবাৰ নেচাৰেল ফাইবাৰ ওকে পলিয়েষ্টাৰটো কি প্ৰাকৃতিক ফাইবাৰ হয় নেকি প্ৰাকৃতিক হয় নি নহয় পলিয়েষ্টাৰটো কি হয় এষ্টাৰ হয় পলিয়েষ্টাৰটো কি হয় এটা পলিমাৰ হয় পলিমাৰ মানে তোমালকে এটা বুজিব লাগে পলিমাৰ মানে কি পলিয়েষ্টাৰটো কেনেকে বনায় পলিয়েষ্টাৰটো কৃত্ৰিমভাৱে বনায় মানে পলিয়েষ্টাৰটো বহুতো ৰাসায়নিক কেমিকেল হেবু মিলাই মেলি পলিয়েষ্টাৰ বনোৱা হয় আৰু হেতু কাৰণে এটো নেচাৰেল ফাইবাৰ নহয় এটো কি হয় এটো সিনথেটিক ফাইবাৰ বুলি কোৱা হয় সো এটো যেটো ভুল ফলস এটো কাৰণে তোমালকে ফলস বুলি লিখিবা 3 নম্বৰ কোৱেশ্চনটো আছে যে fill in the blanks আৰু fill in the blanks মানে খালি ঠাই পূৰ কৰা বুলি কৈছে আৰু এটো হৈছে যে plant fiber are obtained from dash and dash মানে প্ৰাকৃতিক যোনবোৰ
সেইবোৰ ক'ৰ পৰা পাওঁ বুলি কৈছে দুটা ডেছ দিছে আমি দুটা লিখিব লাগে অকল বস্তু আৰু সেই তলত এ বুলি লিখি আছে যে এনচাৰ দেখিছে নহয় তাত আমি দুটা শব্দ লিখি দিছোঁ দুটা শব্দ তোমালোকে দুটাত বহাই দিবা এতিয়া আমি কি কৰিছোঁ কি কৈছে প্ৰাকৃতিক আঁহ ক'ৰ পৰা পাওঁ প্ৰাকৃতিক আঁহ কি হয় একচুৱেলি কটন হয় জুইত হয় আৰু জুইত মানে কি হয় মৰাপাট হয় সেইটো কাৰণে আমি কি লিখিব পাৰোঁ প্লেন ফাইবাৰ অবটেইন ফ্ৰম কটন এণ্ড জুইত আৰু আমি সেই খালী ঠাইত লিখিব পাৰোঁ কটন আৰু জুইত বুলি বি হৈছে এনিমেল ফাইবাৰ্ছৰ এনিমেল ফাইবাৰ মানে যিবোৰ জীৱ জন্তুৰ আঁহ সেইবোৰ ক'ৰ পৰা পাওঁ সেই আঁহ বুলি কৈছে এনিমেল ফাইবাৰ সেইটো কাৰণে কয় আৰু এনিমেল ফাইবাৰ আমি ক'ৰ পৰা পাওঁ ঊল আৰু চিল্ক এই ঊল যে ঊল মানে কি ঊল ভেড়া পৰা পাওঁ যে সেইটো ঊল আৰু চিল্ক সেইকেইটা এনিমেল ফাইবাৰ হয় সেইটো কাৰণে আমি কি লিখিব পাৰোঁ প্ৰথমটোত ঊল লিখি দিব পাৰোঁ প্ৰথম খালী ঠাইটোত সেই বি লিখা আছে নে এনচাৰ বিত লিখিছে নে প্ৰথম খালী ঠাইটোত ঊল লিখি দিবা আৰু ছেকেণ্ড খালী ঠাইটোত চিল্ক লিখি দিবা হৈ গ'ল পাৰ্ট অফ দি প্লেনেট কটন এণ্ড জুইট আৰ অবটেইন মানে কটন আৰু যোনটো জুইত মানে কি আছে মৰাপাট সেইটো ক'ৰ পৰা পোৱা যায় বুলি কৈছে এক আনচাৰ দিয়া আছে কটনটো কটন বলছৰ পৰা যায় আৰু জুইতটো ষ্টিমৰ পৰা পোৱা যায় হৈ গ'ল নেক্সট কুৱেশ্যনটো হৈছে যে এক্সপ্লেইন দি প্ৰচেছ অফ মেকিং য়াম ফ্ৰম দি ফাইবাৰ মানে ফাইবাৰৰ পৰা য়াম মানে সূতা মানে আঁহৰ পৰা সূতা বনোৱা প্ৰচেছটো এক্সপ্লেইন কৰিবলৈ কৈছে মানে ব্যাখ্যা কৰিবলৈ কৈছে এনচাৰটো কি বুলি লিখিছে yarns are made by thin strands called fibers মানে একদম পাতলা আঁহৰ পৰা য়াম মানে সূতা প্ৰস্তুত কৰা হয় পাতলা থিন ষ্ট্ৰেণ্ডৰ পৰা তাকে ফাইবাৰ বুলি কোৱা হয় আঁহ আৰু দিছ প্ৰচেছ অফ মেকিং য়াম ফ্ৰম ফাইবাৰ কল স্পিনিং বুলি কোৱা হয় এইটো এই প্ৰচেছ অফ মেকিং ফাইবাৰ মানে সূতা ফ্ৰম দি আঁহৰ পৰা সূতা তৈয়াৰ কৰি স্পিনিং বুলি কোৱা হয় সেই প্ৰচেছটোক সেইটো যে আমি অসমৰ মানুহ চবেই জানোৱেই সেই স্পিনিং মানে সেইডাল দেখিছে নহয় তলত চিত্ৰটো দেখা আছে স্পিনিং মানে সেইডাল ঘূৰাই আঁহৰ পৰা সূতাটো তৈয়াৰ কৰা হয় আৰু সেই সূতাটোৰ পৰাই আমি ঘূৰাই আমি কাপোৰ প্ৰস্তুত কৰোঁ তাৰপিছত সেই সূতাখিনিৰ পৰা আমি কাপোৰ প্ৰস্তুত কৰোঁ গম পালাই সেইটোৱে প্ৰচেছ ইন দিছ প্ৰচেছ এ মাছ অফ কটন উল আৰ ড্ৰন আউট এণ্ড টুইষ্টেড এণ্ড দিছ ব্ৰিংছ দ্য ফাইবাৰ টুগেডাৰ টু ফৰ্ম ইয়াৰ্ন সেইটোৱে পাৰিলা থেংক ইউ আৰু তোমালোকে যদি বুজি পাইছা তেনেহ'লে চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা এণ্ড লাইক কৰিবা কমেণ্ট কৰিবা এণ্ড বাই বাই